আধাৰশিলা কৰিলোঁ, পথৰ এটি উদঘাটন কৰিলোঁ, এটা দুৰ্গা মন্দিৰৰ উদঘাটন কৰিলোঁ, এটি সৰস্বতী মন্দিৰৰ উদঘাটন কৰিলোঁ। হ্যাঁ, এনেধৰণে আমি সৰস্বতী মন্দিৰ এটি আমি উদঘাটন কৰিলোঁ। ইয়াৰ পাছতে আমি অসম চৰকাৰৰ দ্বাৰা আমাৰ শ্ৰমিক কল্যাণ বিভাগৰ ডেস্ক যাবলগীয়া হৈছিলে আৰু সেইটো কাৰণে চাইকেলে যাতে তেওঁলোকে ফেক্টৰীতে হওক বা পৰিচালকে হওক বা যিসকল মহৰী আছে মহৰীকে যোগাযোগ ৰাখিবৰ কাৰণে খৰতিকে কৰিবৰ কাৰণে চাইকেল বিতৰণ কৰা হৈছে আৰু ইতিমধ্যে চৰ্দাৰসকলক মোবাইল দিয়াৰ ব্যৱস্থা কৰিলে আৰু এই মোবাইল ইতিমধ্যে যোৱাবাৰ চৰ্দাৰসকলে পাইছে। কাৰণ বাগানত কৰ্মৰত অৱস্থা থাকোঁতে যথেষ্টখিনি দুৰ্ঘটনা হয়, কেতিয়াবা ক'ৰবাত এক্সিডেণ্ট হয়, ক'ৰবাত কিবা ধৰি লওক বিভিন্ন কুকুৰে কামোৰতেও আক্ৰান্ত হ'বলগীয়া হয়, কেতিয়াবা মূৰ ঘূৰণি হৈ পৰি যায়। তেনে ব্যক্তিক আৰু শ্ৰমিকসকলক মহিলাসকলক মেডিকেল নিবৰ কাৰণে খবৰ দিবৰ কাৰণে যথেষ্ট এটা দীঘলীয়া সময় লাগে। গতিকে মোবাইলটো পোৱাৰ লগে লগে যাতে তেওঁলোকে মেডিকেলত খবৰ কৰিব পাৰে, পৰিচালক খবৰ কৰিব বা প্ৰশাসনত খবৰ খাতি কৰিব পাৰে বা থানাত খবৰটো দিব পাৰে, সেইটোৰ কাৰণে যোগাযোগটো যাতে খৰতিকে তাৰ কাৰণে ইতিমধ্যে মোবাইলৰ ব্যৱস্থা কৰা হৈছে। আৰু ৰাস্তাৰ ক্ষেত্ৰতো আমি বাগানত যথেষ্টখিনি আমি কাম কাজ কৰিছোঁ, প্ৰতিখন চাহ বাগিচাতে আমি যথেষ্ট পৰিমাণে পকীপথ ইতিমধ্যে নিৰ্মাণ কৰিছোঁ। ইতিমধ্যে চাহ বাগিচা অঞ্চলৰ মহিলাসকলৰ কাৰণে, গৰ্ভৱতী মহিলাৰ কাৰণে 12,000 টকা দিয়াৰ ব্যৱস্থা কৰা হৈছে আৰু ধন পুৰস্কাৰ মেলাৰ দ্বাৰা এতিয়াকৈ 3টা কিস্তিত, প্ৰথম কিস্তি 2018-2019 দিয়া হৈছে, দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰটি 2021 চলিত বৰ্ষৰ 6 ফেব্ৰুৱাৰী তাৰিখে আনুষ্ঠানিকভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই মুকলি কৰাৰ পাছত তেখেতসকলৰ বেংক একাউণ্টত টকাখিনি জমা হৈছে। গতিকে আমি চৰকাৰখনক ইয়াৰ পৰা আমি ধন্যবাদ দিছোঁ আৰু এই চৰকাৰখনে যথেষ্ট আন্তৰিকতা কাম কাজ কৰিছে আৰু বিশেষকৈ মই সাংবাদিক বন্ধুসকলক ধন্যবাদ দিম, যিহেতু আমি যিখিনি কাম কাজ কৰিছোঁ, চৰকাৰে যিখিনি আন্তৰিকতা কাম কৰিছে জনহিতকৰ কাৰণে, সেই কথাখিনি কামখিনি আপোনালোকে প্ৰকাশ কৰাত যথেষ্ট আমি ৰাইজে লাভান্বিত হৈছে আৰু পৰামৰ্শও যথেষ্ট আপোনালোকৰ আমি পাইছোঁ।